লণ্ডৱাতি কৰি পাছত লাগিয়া যেন বাঢ়িল সাগৰ ভোকতে গতিলা মুখ দেখিলা যেনৰ ঘৰে ঘৰে পাণ্ডৱ খণ্ড কিনো ভৈলি জাতি ধৰ্ম কুল গোত্ৰ সমস্তে জিলি একে দ্ৰৌপদীক কৰি আছে পাঞ্চ ভাগ যেন একে ছাগলীত ৰমৈ পাঞ্চ ছাগ ৰামে এতেকে পাহাত কি তই কিছু নবাস হৰ হৰ মহামাৰ দিও ভগিনীৰ আমাৰ খিলিংকাৰ বৰ আনিলে পাপিষ্ট কাপিলে দুটা দুখ নাই নিস্তানিষ্ট হাজ যদু গণযন্ত্ৰে কন্যায়ানুকাৰী কৃষ্ণ ৰাখো নিজ প্ৰতিজ্ঞা অৰ্জুন আজি মাৰি নখৰিৰ দয়াৰ ভোগী দুৰ্যোধন নিপতিক দেউ মাতি আনি হাতে পিঠিৰ কইনাদানো হৰিলিয়া বিহাদিতো ৰাজ্য খবিনাৰ ৰামে শুনিলে আহিব পিঠি বীৰ ৰাজা গৰে কৃষ্ণৰ ভগিনী হৰি নীলে অৰ্জুনে গোসায়ু দুৰ্যশবৰ যাদৱ বংশৰ ভাঙু গৰ্ব ধ্বজৰ বাজি বিজয় নামৰ এহি বুলি বলভদ্ৰ বীৰ মহাবল ধৰিলন্ত দুয়ো হাতে লাগল মুখল ৰামে কামুৰি আহাততে অৰ্জুন নভেদি জান্ত এহি বাৰ্তা ভগৱন্ত দেৱে শুনিলন্ত ভকতৰ অৰ্থে আপে বেদে নাৰায়ণে দৰিলন্ত যাই জ্যেষ্ঠ ভাইৰ চৰণে মধুৰ কোমল বাণী বদতি মুৰাৰী ক্ষমীয় কপ্ৰাণ দাদা গোলোকাত্ৰ কৰি মাৰে খে পালনীয় পাণ্ডৱসকল জৈন ভৈল ভৈল বিতু বিধাতাৰ বল যাৰ ভাই যায়
বাকহত কোনে পাৰি ৰাম যিবোলা সম্বন্ধ লাগে সিও হবে মায়া গুণ পিতৃ মাতৃকাৰ গুণ নিজ যায় অনন্ত শকতি ব্ৰহ্ম জানা আপোনাৰ অন্যত্ৰ স্বপ্নত দেখি ৰাম দিব লাহাদ যোধন ৰাজা দিবাক কৰি আছো অংগীকাৰ শুনা কহুতাক পৰম দুৰ্জনয়ল্প বীৰ্য অহংকাৰী একো গুণে সস্তনু হে অৰ্জুনত কৰি ৰাম জানো উপদাৰ বাঞ্ছা নাহি তাক মোহনে এতেকেহে ভাল হইল নীলন্ত অৰ্জুনে কিবা বিদিত আছে কহিব তোমাত নৰ নাৰায়ণ ৰূপে দুয়ো ভৈলু জাত তবে অৰ্জুনত নৰলোক মই নাৰায়ণ তুমি তো অনন্ত দাদা সহজবদন হৰি পাক লাগি পৃথিৱীৰ মহাভাৰ একে মই তিনি ৰূপে ভৈলু অৱতাৰ ৰাম কৃষ্ণ বচন নিশ্চয় জানি হলি ৰাম দূৰ ভৈল ক্ৰোধ বুদ্ধি ভৈল উপখাম লাজে কৃষ্ণ মুখ নচাহন্ত মনে গুণী যেন গুমহাপু শান্ত ভৈল মন্ত্ৰ শুনি ৰামে অনন্তৰে বসুদেৱ দৈৱ কি সুন্দৰী আনো বন্ধু বান্ধৱ উদ্ধৱ আদি কৰি হবে যাই ৰাম কবু লীলা প্ৰিয় বাগ অৰ্জুন পথি বাপ দিয়াও আমাক ৰাম আছে সুভদ্ৰাৰো ৰাগ ধৰিয়াক মন অৰ্জুনক চাৰি নবৰিব জ্ঞান জন এতেকে ক্ষমিও বাপ ফুলৰ প্ৰদীপ লভিল সুভদ্ৰা ইষ্ট্ৰ স্বামীৰ সমীপ হে ৰাম তুমি দুই ভাই যেবে থাকা কল্যাণে কোনে বাদবিব পাৰে ইতিনি ভুৱনে অৰ্জুনত পৰে কোন আছে নৰধৰ কোটি দুৰ্যোধন যাৰ নপাৱে ওচৰ ৰাম পঠাই যুটু কবৰ কন্যাৰ উচিত তোমাৰ ক্ষমা ধৰ্ম ৰুল পৃথিৱীত সুহদ গণৰ হেন শুনিয়া বচন দূৰ ভৈল লাজ ৰাম ভৈল ৰংগ মন ইয়াত দেৱ বাইদ কৰে দেৱ ছয় সাধু বলভদ্ৰ বোলে পুষ্প বৰিষয় কৃষ্ণ হবে ৰাম পাছে কইনা নিজ ঘৰ অৰ্জুনক পঠাই দিলা চতুক
সুত বিস্তাৰ ভদ্ৰাকো যোগ্য দিব্য বস্ত্ৰ অলংকাৰ পৰম হৰিষেৰামে দিলন্ত পাৰ হেৰাম যত গৃহস্থৰ উপস্কৰ বস্ত্ৰ সবভূত বৰ্ণৰ দেখি মনোময় আমি অমূল্য নিৰ্মল বৰহ জায়াতি কৰি পাছতে পঠাইলে ৰথ তত ভৰি সুবৰ্ণৰ অলংকাৰে মন্দিৰ হস্তিশয় পঠাইলন ৰথ অসংখ্যাত বৰহয় হে ৰামে সহসে ডাঠি মন্দিৰ দিব্যবাঘ দেখি অৰ্জুনৰ ভৈল পৰম উল্লাস জানিলো কৃষ্ণে আদি ৰাখিলন্ত প্ৰাণ আৰু ধনপ্ৰিয়া পঠাইলন দতৰিমান ৰাম ৰাম আৰু প্ৰতিজ্ঞা ভংগ শুভ হৰণ কৃষ্ণৰে প্ৰসাদত ৰহিল জীৱন কিনো কৃপাময় দেৱ প্ৰভু চক্ৰপাণী কিছুনো বুলিলা তান হৰিলো ভগিনী ৰাম জন্মে জন্মে সভূতান চৰণৰ দাস তান পদ পংকজত শোক মূৰয়াস এহি চিন্তি আনন্দে নাচন্তে যে নয়াতি সুভদ্ৰ মুখ চাই মিলে মহাপ্ৰীতি ৰাম কৃষ্ণৰ প্ৰসাদে সিদ্ধি ভৈল সবে কাজ মহামহোৎসৱে যাই পাইল নিজৰাজ শুনি মহাৰঙ্গ মন ভৈল বান্ধৱে আগবাঢ়ি আখি সবে নীলাম উৎসৱে ৰাম কৃষ্ণৰ ভগিনী হৰি আনিবাৰ শুনি দ্ৰুপদী বুলিলাই আখি পৰি সাকবাণী ভাল তীৰ্থ যাত্ৰা কৰি ফুৰিলাই আপুনি বিহা কৰি হৰি আনি আশা কন্যা তিনি ৰাম আমাৰ এখনে দেখিলে দণ্ডে যুগ যাই জানো প্ৰভু তোমাৰ আমাক দয়া নাই এহি মতে প্ৰিয় বাক্য বহিলা দ্ৰৌপদী থাকিলা অৰ্জুন কাজে প্ৰত্যাহ্বান নিদি ৰাম হুকনি গদিনিবে দিলু পৰীক্ষিত তজু পিতা মহা হাতীৰ চৰিত্ৰ পিতা মহ অৰ্জুনৰো শুনিলা জয়তী কুৰহিত সাধয় কৃষ্ণৰ ভগৱতী শ্ৰীকৃষ্ণৰ মিথিলালৈ গমন ৰাম এবে শুনি উপপ্ৰভু কৃষ্ণ চৰিত্ৰ ভকত পৰে যাৰ নাহি মহামিত্ৰ ভকতৰ স্নেহেৰে কৃষ্ণৰ অৱতাৰ ভকতৰ কৃষ্ণ দেৱ ইষ্ট নাহি আৰু ৰাম
শ্ৰীলন্ত শান্ত এক দ্বিজ মহাজন কৃষ্ণৰ পৰম প্ৰিয় ভকত শুভন নামে সূত্ৰদেৱ মহাজনত প্ৰখ্যাত শ্ৰৱণত ঈশ্বৰক কৰিলা সাক্ষাৎ ৰাম আনে পুনস্তাংগ যুগক আদি কৰি অৱগম কৰি উনিছিলে প্ৰাণ হৰি একে কৃষ্ণ কথা শ্ৰৱণতে ভক্ত ভোলা ধন সুতদেৱ নাম প্ৰভুক চিন্তিলা ৰাম ৰাম শ্ৰৱণ কীৰ্তনয়াদি নৱধাৱকতি মহাযত্ন কৃষ্ণত কৰন্ত প্ৰতিনীতি কৃষ্ণত ভকতি বিপে ভৈলা পূৰ্ণ কাম সমস্তে সুখৰে মন ভৈল উপকাম ৰাম ভৈলন্ত বৈগ জানিলত কৃষ্ণ সাৰ ভোলাই অল্প মত তেজি ভক্তি বিচাৰ বিদেহ ৰাইজৰ মাজে মিথিলা নগৰ গৃহাশ্ৰমী ৰূপে তাত আছে বিপ্ৰবৰ ৰাম যজন যজন জীৱিকাৰ যত কাজ কাকো আতি প্ৰবন্ধন কৰা দ্বিজৰাজ কৃষ্ণৰ ইচ্ছায়ে জীৱা মিলয় পোনে নিজ দ্বিজ প্ৰিয়া যত লুকাইছে সিধনে ৰাম যত কিছু লাগে বস্তু শৰীৰ ৰূপ পোষক তাকে মাত্ৰ ৰাখি হবে বিলান্ত পৰক কৃষ্ণৰ ইচ্ছায়ে আহি মিলে প্ৰতিদিন তাকো সেই মতে বিলান্ত ৰংগ মনে ৰাম ৰাম অধিকত নাহি তুষ্ট কৃষ্ণ ভক্ত দ্বিজ ৰাম কৃষ্ণত সমপিয়া চৰন্ত কৰ্ম নিজ বেদৰ বচন আচৰন্ত যথোচিত হৰি ভকতিত বিপ্ৰ বৈলা কৃত কৃত ৰাম ভাজা পুত্ৰ ভুৱনহনে পুহি একমতি কৃষ্ণ জাত মূৰ্খব কৰা অন্তনীতি কৃষ্ণত ভকত মিথি লাভ নৰনাৰী শুনৈ কৃষ্ণ কথায়ান কথা পৰি হৰি ৰাম সুতদেৱে বিপতাত আছা মনৰঙে অনেক বৈষ্ণৱতাত থাকা তান সংগে মিথিলাৰ ৰাজাই আছে বহু চাইল নাম বিপৰ সদৃশ কৃষ্ণ ভক্ত আত্মাৰাম ৰাম ৰাজা বুলি বুলিবাক বাহ বাহ প্ৰজাক কৃষ্ণৰ দাস সুখী পায় আমাক পৰম বৈষ্ণৱ কৃষ্ণত হৰণ কৃষ্ণকে গুণ নাম ৰাম কৃষ্ণে হে পৰম দেৱ শুনি তান দেখে সবান্ধৱে কৰে কৃষ্ণ চৰণে ভকতি কৃষ্ণ বিনে আনত নপকে তান মতি হেন বহু চাল ৰাজা মাধৱ কৃষ্ণ হেন চাল ৰাজা মাধৱ তৃষ্টি
সুতদেৱে বিপদুয়ো কৃষ্ণত বিশিষ্ট দুয়ো আশ্ৰয় দেৱ দৈৱ কীৰ্তনয় দুয়ো সমন্ধিত তুষ্ট বল কৃপাময় হীৰাম মহাভকতয়া সুতয়ে কথাই মই প্ৰভু তাকো সুধি কৰো আছো যাই পুত্ৰ মিত্ৰ কলতক পায়া সৰ্বথান কোনো জনে জন্মে লভিবু ভকত হেন থান ଏହି ଚିନ୍ତି প্ৰভুର ଆକୁଳ কৰে ମନ কেতিক্ষণে পাওঁ প্ৰিয় ভক্ত দৰ্শন দাৰু ককচাই সাক্ষী বদতি শ্ৰীহৰি যাইব মিথিলা কৰথ সাজা ভাল কৰি হীৰাম ৰথ সাজি প্ৰণামিয়া যোগাইলা দাৰুকে মুনি গণ হৰে কৃষ্ণ উঠিলা কুটুকে বিদেহ দেশ যাত্ৰা কৰিলা মুৰাৰী পাঁচ জন হংস ফুকি লতয় উচ্চ কৰি শ্ৰীৰাম কৃষ্ণৰ সন্মুখে সবে ৰথৰ ওপৰে বকিল অন্তৰীক্ষী সব মহায়াৰম্বৰে মহামুনি নাৰদ কৃষ্ণক ৰঙে চাই যন্ত্ৰ থুমকি যন্ত গোবিন্দৰ গুণ গাই হীৰাম বসুদেৱ ঋষিয়াতি পিঠি মোৰ ব্যাস চৰন্ত পৰশুৰাম পৰম উল্লাস অসিত অৰুণি দেৱ গুৰু বৃহস্পতি ময়ো ৰথ যাওঁ কৃষ্ণৰ ভগৱতী শ্ৰীৰামতী অচাবনয়া দিয়ানো মহাৰিষি একে ৰথে মহাৰঙে চলন্ত হৰিষি আনো সবে ভকত চলন্ত আগে পাছে প্ৰেমে কৃষ্ণ গুণ গাই তাতে কতো নাচে শ্ৰীৰাম গৰুডৰ ধ্বজ জলে ৰথৰ ওপৰে শ্বেত শত সুন্দ তাপ ভদল চামৰে কিংকিণীৰ ধ্বনি শুনি চলে ৰথ চাও এক দৃষ্টি তুষ্ট মনে প্ৰজাগণ আমি একো মহাৰিষি দেখন্তে বিস্ময় তপৰ প্ৰভাৱে দেহা দেখি জ্যোতিষ্ময় তাকম্বাৰ মধ্যে কৃষ্ণ জ্বলন্ত বিস্তৰ গহগণ মাজে যেন উদিত ভাস্কৰ শ্ৰীৰাম কৃষ্ণ আহি বাৰ বাটা পাইলা ৰংগ মনে যতে তো বৈষ্ণৱ প্ৰজা ৰাজা গণ মানে আগবাঢ়ি চলি হবে হৰিয়া যোগান জীৱন জীৱিকা কৰ্ম